এভৰিৱান গুড মৰ্নিং পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ'লৈ আশা কৰোঁ সকলোৱে ভিডিঅ'টো চাই ভাল পাব আৰু মৰম দিব আজি ভিডিঅ'টো ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট কৰিছোঁ এফালে এয়া বতৰটো আজি অকণমান বেয়া এফালে এয়া বৰষুণ দি আছে আপোনালোকৰ ফালে দিছেনে নাই দিয়া জনাব কমেণ্টত আৰু এফালে এয়া দেখিছেনে পুৰা দবাপিটা বৰষুণ দি আছে কিন্তু পিছলৈ কি হয় নাজানো আৰু বৰষুণটো দিয়াৰ কাৰণে ভালো লাগিছে যিহে ইমান গৰম পৰিছে সেইবাবে আৰু ঠিক আছে তেন্তে চাই থাকক ভিডিঅ'টো আৰু যিমান পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিম সকলোবোৰ আপোনালোকে জনাব কেনেকুৱা পায় ঠিক আছে এইফালে এয়া ল'ৰা দেউতাকৰ লগত আজি খেলিছে আজি দেউতাক যোৱা নাইকিয়া দেওবাৰ হয় কাম আছে বাৰু অলপ দেৰিকৈ আছে যাব আৰু এফালে বৰষুণো দি আছে যে যাব পৰা নাইকিয়া আৰু মই মিউট কৰি থ'বলগীয়া হৈছে এফালে মানে ঘৰত গান বাজি আছে কপিৰাইট আহি যাব সেইবাবে মানে মিউট কৰি থৈছোঁ আৰু তাৰ আজি ফূৰ্তি দেখিছেনে আৰু দেউতাকক মানে ইমান সোনকালে নাপায় মানে কাৰণ দেউতাক 9টা বজাত গুচি যায় সি মানে অকণমান দেৰিলৈকে শুৱে বাৰু কেতিয়াবা সোনকালে উঠে আজি যিহেতু পাইছে সি বৰ ফূৰ্তি পাইছে আৰু এইফালে এয়া চাই থাকক আৰু অকণমান দেওবাৰ যিহেতু ঘৰৰ অকণমান কামো কৰিবলগীয়া হৈছে মানুহজনে অকণমান মানে চাফাই কামত অকণমান সহায় কৰি দিছে আজি এইফালে মই ল'ৰাক অকণমান ধৰি আছোঁ মেলিছোঁ তাৰপিছতে অকণমান এইবোৰ চাফা কৰি মেলি দিছে চাই থাকক ভিডিঅ'টো এয়া এতিয়া কাম বন কৰি গা পা ধুই আজৰি হৈ আহিলোঁ আৰু এইফালে এয়া ল'ৰা খেলি আছে সি পুৰা আৰু দেউতাক গ'ল অকণমান কাম আছে আজি যিহেতু মানে দেওবাৰ অলপমান মানে কেবুলৰ কাম আছে সেইবাবে মানে ওলাই গৈছে কৰিবলৈ আৰু তেওঁক খুৱাই বুৱাই পঠিয়ালোঁ আৰু ল'ৰাকো খোৱালোঁ বাৰু মই খোৱা নাই খাম আৰু ৰুটিকে বনালোঁ গা পা ধুই আহি আৰু ৰুটি ভাজি এনেকৈ বনালোঁ আৰু খাই বৈ গ'ল এতিয়া মই খাম আৰু দিনটোনো কিনো দেখুৱাব পাৰোঁ আপোনালোকক দেখুৱাম বাৰু যিমান পাৰোঁ চাই থাকিব ভিডিঅ'টো আৰু ৰাতিপুৱা সময়ত অলপমান বৰষুণ দিলে ভাল লাগিলে বাৰু আৰু এতিয়া পিছে ৰ'দহে ওলাইছে পূৰা চাই থাকক তেনে ভিডিঅ'টো শেষলৈকে আৰু শেষত জনাবলৈ একদম নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে এয়া আজি ৰাতিপুৱা ব্ৰেকফাষ্টত ৰুটি আছে আৰু এয়া বেঙেনা আলু ভাজি এটা বইল ডিম আৰু লগতে এয়া পিঁয়াজ আছে সিমানেই আৰু ঠিক আছে তেন্তে মই খাই লওঁ আকৌ আপোনালোকক পাছত লগ পাই আছোঁ এইফালে এয়া দুষ্ট ল'ৰালে চব কি কৰিছে সি তাক তলত নামিব লাগে কি কৰানো হা না কি না কি না চব বস্তুবোৰ বাহিৰলৈ দলিয়াই ব'লা ভিতৰলৈ ব'লা দেখিছে তোৰটোকে পাকঘৰলৈ গৈছে সি এতিয়া মই একেবাৰে পাকঘৰতহে এতিয়া দুপৰীয়া সাজৰ বাবে ভাত ৰান্ধিবলৈ আহিছোঁ এফালে এয়া মানুহজনে অকণমান মাংস লৈ আহিছিলে আহোঁতে আৰু এইফালে ল'ৰাৰ লগত এতিয়া খেলি আছে বাৰু আৰু এইফালে এয়া মই মাংসখিনি ভালদৰে ধুই ল'লোঁ ইয়াত মই এটা মিহি মিহিকৈ পিঁয়াজ কাটি ল'লোঁ আৰু অকণমান ৰং গুড়ি আৰু মছলাৰ ভিতৰত অকণমান জিৰা গুড়ি আৰু ধনিয়া গুড়ি দিলোঁ আৰু বাকী অইন মছলা একো ব্যৱহাৰ কৰা নাইকিয়া আৰু 2টা ইলাচি আৰু 1 খিলা তেজপাত আৰু 2টা শুকান জলকীয়াও লগত দি দিছোঁ আৰু নহৰু আদা অকণমান খুন্দিছিলোঁ সেয়াও লগতে দি দিছোঁ আৰু অকণমান কেঁচা মিঠাতেল দিম এয়া ভালদৰে মই সানি ল'ম আৰু আধা ঘণ্টামানৰ কাৰণে মানে থৈ দিম ভালদৰে আৰু আজি অকণমান মাংসটো বেলেগ এটা ষ্টাইলত বনাম আপোনালোকে চাব আৰু দেখিবই সকলোবোৰ কিদৰে বনাম চাই থাকক ভিডিঅ'টো শেষলৈকে এয়া মই এতিয়া কেৰাহীখন পাতি দিছোঁ কেৰাহীখন অকণমান গৰম হ'বলৈ দিছোঁ আৰু এয়া কেৰাহী গৰম হৈ গ'ল এতিয়া মই এয়া মিঠাতেল দি দিছোঁ আৰু তেলখিনি অকণমান গৰম হ'বলৈ দিছোঁ তাৰপিছত মই পিঁয়াজ দিম এয়া তেল গৰম হৈ গ'ল এতিয়া মই এয়া পিঁয়াজ দি দিছোঁ আৰু পিঁয়াজখিনি অকণমান সময় মই ভালদৰে ভাজি ল'ম আৰু ভাজি হৈ যোৱাৰ পিছতে তাৰপৰা মই নহৰু আদা খুন্দি থৈছিলোঁ সেয়াও দি দিম আৰু পিঁয়াজখিনি মই বেছি ব্ৰাউন কালাৰ হোৱালৈকে মানে নাভাজোঁ চাই থাকিব যিটো মানে অকণ ৰঙচুৱা হৈ পৰিব তেতিয়ালৈকে মানে মই ভাজিম আৰু এইফালে এয়া ভাজি আছোঁ আৰু এতিয়া এয়া মই অকণমান নহৰু আদা দি দিছোঁ এয়া পিঁয়াজ দেখিছে বেছি ব্ৰাউন কালাৰ হৈ যোৱা নাইকিয়া আৰু এয়া নহৰু আদা দি দিলোঁ এয়া অকণমান সময় ভাজি ল'ম কেঁচা গোন্ধটো যোৱালৈকে নহৰু আদা আৰু এয়া অকণমান চেনি ব্যৱহাৰ কৰিছোঁ মই এয়া অকণমান লৰাই দি তাৰপৰা মই মাংসখিনি দি দিম আৰু মাংসত মই সকলোবোৰ সানি থোৱাই আছে দেখিছে এয়া মই এতিয়া মাংসখিনি দি দিছোঁ আৰু মাংসখিনি মই ভালদৰে ভাজি ল'ম
এয়া দিছোঁ মই এয়া সোৱাদ অনুসৰি নিমখ আৰু এয়া আকৌ ভালদৰে লৰাই মই অলপ সময়ৰ বাবে ঢাকি দিম। এইফালে এটা মই বিলাহী পুৰি আছোঁ গেছত। আৰু এইফালে এয়া মান ধনিয়া পাত দেখিছে, আৰু এইফালে এয়া মান ধনিয়া পাতৰ কাঁইটকেইডাল মই ভালদৰে কাটি ল'ম। কাটি লৈ তাৰপিছত ভালদৰে ধুই ল'ম আৰু ক'ত দিওঁ চাই থাকিব আপোনালোকে। এয়া মাংসখিনি ভালদৰে ভাজ খাই গ'ল আৰু এইফালে এয়া মই অকণমান লৰাই দিছোঁ আৰু আলুও সিজিলে ভালদৰে। আৰু চাই থাকক ভিডিঅ'টো। এইফালে এয়া 3 খিলা মান ধনিয়া পাত আৰু মই চাইডৰ এয়া কাঁইটকেইডাল কাটি ল'লোঁ ভালদৰে, তাৰপৰা কাটি এয়া ধুলোঁ দেখিছে। আৰু এইফালে এয়া গেছত যে বিলাহীটো পুৰিছোঁ এয়া মই বাকলিখিনি আঁতৰাই লৈছোঁ, ওপৰৰ বাকলিটো। আৰু কোনোবাই ভাবিছে নেকি বাৰু মই এয়া পিটিকা কৰিম বুলি, কিন্তু মই পিটিকা নকৰোঁ, চাই থাকক মানে কি কৰোঁ। আৰু এইফালে এয়া মই বাকলিখিনি গুচাই দিছোঁ, ওপৰৰ বাকলিখিনি যিটো মানে ক'লা ছালটো আছিলে সেয়া আঁতৰাই দিছোঁ। এয়া বাকলি গুচাই হৈ গ'ল আৰু এয়া মই চামুচখনে ভাঙি দিছোঁ। মই চামুচখন আঁতৰাই দিছোঁ, হাতেৰে ভাঙিম এতিয়া। হাতেৰে অকণমান পিটিকা কৰি ল'ম বিলাহীটো। আৰু পিটিকা কৰি কি কৰি আছোঁ চাই থাকক, ভিডিঅ'টো শেষলৈকে চাই থাকিলে আপোনালোকে নিশ্চয় দেখিব, চাই থাকক। এয়া মই বিলাহী পুৰি যে পিটিকা কৰিছিলোঁ এয়া মই মাংসত দিবলৈ, এয়া মই এতিয়া মাংসত দি দিলোঁ। আৰু এয়া মই এতিয়া অলপ সময় ভালদৰে ভাজি ল'ম। আৰু কোনোবাই এনেদৰে খাই পাইছেনে জনাবচোন, বিলাহী পুৰি এনেকৈ মাংসত দি। আৰু আমি হয়তো কেতিয়াবা বিলাহীটো কাটি তেলত ভাজি লওঁ, কেতিয়াবা হয়তো পেষ্ট বনাই লওঁ, তেনেদৰেও মানে বেলেগ এটা সোৱাদ আহে। কিন্তু এনেদৰেও মানে বেলেগ এটা সোৱাদ আহে, যেতিয়া মানে বিলাহীটো পুৰি পিনে মাংসত দিয়া হয় তেতিয়া মানে বেলেগ এটা চেণ্ট আহে আৰু বহুত ধুনীয়া এটা মানে সোৱাদ হয়। বহুত ভাল লাগে খাই, টেষ্টি লাগে। আৰু বহুতে হয়তো খাইছেও, বহুতে হয়তো নায়ো খোৱা এনেদৰে। আৰু যিসকলে নাই খোৱা তেওঁলোকক কৈছোঁ এনেদৰে মানে বনাই খাই চাবচোন, বহুত ভাল লাগে খাই। আৰু আপোনালোকে এবাৰ বনাই খাই চাব, তাৰপিছত মোক ক'ব মানে কেনেকুৱা লাগিলে। আৰু এতিয়া মই এয়া দেখিছে ভালদৰে ভাজি লৈছোঁ। আৰু আগতকৈ দেখিছে ৰংটো অকণমান সলনি হ'বলৈ ধৰিছে, আৰু মই এতিয়া ইয়াত অকণমান পানী ব্যৱহাৰ কৰিম। চাই থাকক ভিডিঅ'টো, আৰু ফাইনেল লুকটো মই দেখুৱাই আছোঁ আপোনালোকক চিকেনৰ। ঠিক আছে, চাই থাকক। এয়া আমাৰ মাংসখিনি ৰেডি হৈ গৈছেগৈ, এয়া উতলি আছে। এতিয়া মই এয়া কাটি থোৱা মান ধনিয়াখিনি দি দিছোঁ। আৰু এয়া অকণমান সময় লৰাই তাৰ পৰা মই মানে নমাই দিব পাৰিম আৰু গেছটো অফ কৰি দিম। তাৰপিছত এইফালে এয়া লৰাই দিছোঁ, হৈছেগৈ আৰু দেখিছে মই বেছি পানী নাৰাখোঁ, ইমানতে ৰাখিম। আৰু অকণমান গ্ৰেভি মানে অকণমান সানি সানি খাব পৰাকৈ মানে থ'লে মানে বেছি ভাল লাগে এনেদৰে মানে। আৰু এয়া হৈয়ে গৈছেগৈ। এয়া চিকেন ৰেডি হৈ গ'ল। তাহলে এয়া দেখিছেনে কালাৰটো ইমান ধুনীয়া আহিছে, আৰু বহুত ধুনীয়া লাগিছে। আৰু গোন্ধটো যে নক'ব, আৰু বহুত ধুনীয়া গোন্ধ আহিছে। আৰু খাইটো লাগি গৈছেগৈ এতিয়াই, দেখিছে ইমান ধুনীয়া মানে এটা ৰং, আৰু বেলেগ এটা মানে আনবোৰ মাংসতকৈ মানে বেলেগ এটা ৰং আহিছে, বহুত ভাল লাগিছে।
এয়া আজি আমাৰ দুপৰীয়া সাজ ৰেডি হৈ গ'ল। এইফালে আছে এয়া চিকেন আৰু বেঙেনা আলু ভাজি, খৰিচা আচাৰ আৰু এয়া তিয়ঁহ আৰু লগত আছে এয়া নেমু আৰু অকণমান মচুৰ দাইল, সিমানেই। ঠিক আছে তেন্তে খাই লওঁ। আৰু আজি ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু যিসকলে খোৱা নাই তেনেদৰে মানে বনাই খাই চাব। আৰু ঠিক আছে তেন্তে আজিলৈ আহিছোঁ। আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। বাই বাই।